আৰু অনলাইন আবেদন কৰা আপোনালোকৰ লাষ্ট ডেটটো হৈছে ছয় জুন দুহেজাৰ পঁচিছলৈকে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু পদকেইটা ওলাইছে চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল চিকিউৰিটি ফ'ৰ্চ চি আই এছ এফৰ ফালৰ পৰা আৰু ট'টেল আপোনালোকৰ পদ ওলাইছে চাৰিশ তিনিটা আৰু এই চাৰিশ তিনিটা পদৰ আপোনালোকৰ মাহিলী দৰমহাটো থাকিব পঁচিছ হাজাৰ পাঁচশ টকাৰ পৰা একাশী হাজাৰ এশ টকা আপোনালোকৰ মাহিলী দৰমহাটো থাকিব আৰু এই পদকেইটাৰ কাৰণে যদি আপোনালোকে আবেদন কৰিব বিচাৰে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব ত' হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেহে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াৰে আপোনালোকৰ যোনটো এজ লিমিট হয় এইজ লিমিটটো ধৰি দিছে ওঠৰ বছৰৰ পৰা আপোনালোকে ত্ৰিছ বছৰ বয়সলৈকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব যদিহে এছ চি বা এছ টি হয় ধৰি দিয়া বয়সতকৈ পাঁচ বছৰ বেছি হ'লেও পাৰিব আৰু অ' বি চিসকলে তিনি বছৰ বেছি হ'লেও আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফিজটো ধৰি দিছে আপোনালোকে আদাৰ্ছসকলে দিব লাগিব এশ টকা বাকী এছ চি আৰু এছ টিসকলে এপ্লিকেশ্যনৰ ফিজ দিব নালাগে আৰু বৰ্তমান ইয়াৰ যি অনলাইন আবেদন ইয়াৰ আজিৰ পৰা আৰম্ভ হৈ গৈছে ওঠৰ মে'ৰ পৰা ইয়াৰ অনলাইন আবেদন আৰম্ভ হৈছে আৰু অনলাইন আবেদন কৰা লাষ্ট ডেটটো হৈছে ছয় জুন যদি আপোনালোকেও ভাবিছে চি আই এছ এফৰ ফালৰ পৰা এই অহা এই চাৰিশ তিনিটা পদৰ কাৰণে আবেদন কৰিম বুলি ত' আপোনালোকে ওঠৰ মে'ৰ পৰা এই পদকেইটাৰ কাৰণে ছয় জুন দুহেজাৰ পঁচিছলৈকে আপোনালোকে চি আই এছ এফৰ যোনটো অফিচিয়েল ৱেবছাইট আছে সেই অফিচিয়েল ৱেবছাইটটোত গৈ এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব ত' কোৱালিফিকেশ্যনটো ইয়াত বিচাৰিছে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই হ'ব আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে পুৰুষ আৰু মহিলা